হেল্ল বন্ধু বান্ধৱীসকল, শুভজিৎ খাটে চেনেলে সকলোকে স্বাগতম জনাইছোঁ আৰু খুবেই ভাল খবৰ লৈছোঁ। অসম পুলিচত বহুকেইটা পোষ্টৰ টিম বহুকেইটা ডিপাৰ্টমেণ্টৰ ইতিমধ্যে অনলাইন এপ্লাই হৈছে। তাৰে এক প্ৰথম এডভাৰ্টাইজমেণ্টখনৰ কথা ক'ব বিচাৰিছোঁ যে এক্সাইজ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ওলাইছিলে, এক্সাইজ কনিষ্টেবলৰ এক্সাইজ ডিপাৰ্টমেণ্টৰ পৰা ওলাইছিলে 222 পোষ্টৰ কাৰণে। আৰু ইতিমধ্যে ইয়াৰ অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গৈছে। 10/1/2023 পৰা ইয়াৰ অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গৈছে ইতিমধ্যে 222 পোষ্টৰ কাৰণে। আৰু ইয়াৰ অনলাইনৰ এপ্লাই লাষ্ট ডেট হৈছে 8 ফেব্ৰুৱাৰী 2023। অৰ্থাৎ তোমালোকৰ কাৰণে 8 ফেব্ৰুৱাৰীলৈকে তোমালোকৰ সময় আছে, যদি তোমালোকে সোনকালে অনলাইন এপ্লাই কৰি দিবা। আৰু ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ বিচৰা হোৱা নাই, নো এপ্লিকেশ্যন ফিজ বুলি লিখা আছে। তোমালোকে কোনো এটকা তোমালোকৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, তোমালোকে কৰি ল'ব পাৰিবা। তাৰোপৰি ইয়াৰ বিষয়ে তোমালোকৰ ইতিমধ্যে মই ভিডিঅ' যোগেদি কি কি ডকুমেণ্টছ লাগিব, তাৰপিছত তোমালোকৰ এজ কিমান লাগিব, তোমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব, সম্পূৰ্ণ ডিটেইলছ মই ভিডিঅ' বনাই দিছোঁ। তোমালোকে চাই ল'বাগৈ, মোৰ প্লে' লিষ্টত বা ডিছক্ৰিপশ্যনত মই লিংক দি থ'ম, তোমালোকে তাত চাই ল'ব পাৰিবা। আৰু যদি তোমালোকে SLPRB অফিচিয়েল ৱেবছাইটলৈ গৈও চাই ল'ব পাৰিবা। নেক্সট এডভাৰ্টাইজমেণ্টখন হৈছে এছিষ্টেণ্ট জেলাৰৰ কাৰণেও আহিছিলে। এছিষ্টেণ্ট জেলাৰ কাৰণে ইন পেৰিচন ডিপাৰ্টমেণ্ট আছাম, তাত 32 পোষ্ট ওলাইছিলে তোমালোকৰ এছিষ্টেণ্ট জেলাৰৰ কাৰণে। এখন এডভাৰ্টাইজমেণ্টখন ওলাইছিলে তোমালোকৰ 30 ডিচেম্বৰ 2022 ওলাইছিলে। আৰু ইয়াৰ অনলাইন এপ্লাই ইতিমধ্যে আৰম্ভ হৈ গ'ল আৰু হৈ আছে। 7 জানুৱাৰীৰ পৰা হৈছে তোমালোকৰ 2023। আৰু ইয়াৰ অনলাইন এপ্লাই চলি থাকিব 5 ফেব্ৰুৱাৰী 2023। ইয়াত তোমালোকৰ 5 ফেব্ৰুৱাৰীলৈকে সময় আছে। তোমালোকে যিসকলে জেলা এছিষ্টেণ্ট জেলাৰ কাৰণে এপ্লাই কৰিম বুলি ভাবিছা, তেখেতসকলে 5 ফেব্ৰুৱাৰীৰ ভিতৰত কৰিব লাগিব। কিন্তু এক্সাইজৰ কাৰণে 8 ফেব্ৰুৱাৰীলৈকে টাইম আছে। তোমালোকে এইটো কনফিউজ নহ'বা, তোমালোকে ভালছে ভিডিঅ'টো মন দি চাই যাবা ক'ত কিমান তাৰিখ আছে লাষ্ট ডেট, তোমালোকে চাই ল'বা। আৰু ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ বিচৰা হোৱা নাই, নো এপ্লিকেশ্যন ফিজ বিচৰা হৈছে। তোমালোকে এটকাও তোমালোকে ফিজ দিব নালাগে। তাৰোপৰি মই ইতিমধ্যে ভিডিঅ' বনাই দিছোঁ কি কি ডকুমেণ্টছ লাগিব, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব। তাৰোপৰি মই কৈ বিচাৰিছোঁ জেল এছিষ্টেণ্টৰ কাৰণে তোমালোকৰ গ্ৰেজুৱেশ্যন হ'ব লাগিব, মাষ্ট বি তোমালোকে গ্ৰেজুৱেশ্যন হ'ব লাগিব। আৰ্টছ চায়েন্স বা কমাৰ্চ যিকোনো এটা ষ্ট্ৰীমৰ হ'লেও তোমালোকে গ্ৰেজুৱেশ্যন হ'ব লাগিব, তেতিয়া তোমালোকে ইয়াত এপ্লাই কৰিব পাৰিবা অসম পুলিচত। আৰু তোমালোকৰ নতুনকৈ এপ্লাই হৈ আছে আৰু এখন এডভাৰ্টাইজমেণ্টৰ মই দেখাব বিচাৰিছোঁ। অসম পুলিচৰ আৰু এখন নতুন এডভাৰ্টাইজমেণ্টখনৰ কথা কৈছোঁ, এইখন এডভাৰ্টাইজমেণ্ট তোমালোকৰ 31 ডিচেম্বৰ তাৰিখে ওলাইছে। মই ইতিমধ্যে ইয়াৰ ওপৰতো মই ভিডিঅ' বনাই থৈছোঁ, এক্সট্ৰাকৈ কিমান ডকুমেণ্টছ লাগিব, কি কি ডকুমেণ্টছ লাগিব, তোমালোকৰ এজ কিমান হ'ব লাগিব, লগতে তোমালোকৰ এক্সপিৰিয়েঞ্চ কিমান বিচৰা হৈছে এইকেইটা পোষ্টৰ কাৰণে। সবিশেষ তোমালোকে ভিডিঅ' পাই যাবা, তোমালোকে চেক কৰিবা মোৰ চেনেলটোত, তেতিয়া সবিশেষ তোমালোকে ডিটেইলছ ভিডিঅ'টো গম পাই যাবা। তাৰোপৰি তোমালোকৰ এইকেইটা গ্ৰেড 4 পোষ্ট আহিছিলে তোমালোকৰ আছাম পুলিচৰ 458 পোষ্ট আছিলে। আছাম পুলিচৰ ফালৰ পৰা 360 পোষ্ট আছিলে তোমালোকৰ আছাম কামাণ্ডো বেটেলিয়নৰ ফালৰ পৰা যি নিউলি ক্ৰিয়েট কৰা হৈছে। আৰু 97 তোমালোকৰ ভেকেঞ্চি আহিছিলে তোমালোকৰ আণ্ডাৰ DGCD and CG AG ফালৰ পৰা। 13 পোষ্ট আছিলে ফায়াৰ এণ্ড এমাৰ্জেঞ্চি ছাৰ্ভিচৰ ফালৰ পৰা। টোটেল তোমালোকৰ প্ৰায় 928 তোমালোকৰ পোষ্ট আহিছিলে, 928 তোমালোকৰ ভেকেঞ্চি আহিছিলে। আৰু এইবোৰৰ এতিয়া বৰ্তমান অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গৈছে, তোমালোকৰ অনলাইন এপ্লাই ষ্টাৰ্ট হৈ গৈছে তোমালোকৰ 10/1/2023 পৰা। আৰু লাষ্ট ডেট আছে তোমালোকৰ 8/2/2023। অৰ্থাৎ তোমালোকে প্ৰায় এমাহেই পাইছা সময়। আৰু তোমালোকে এক্সাইজ ডিপাৰ্টমেণ্টৰ আৰু তোমালোকৰ এই যি গ্ৰেড 4 বস্তুসমূহ ছেইম আছে, অনলাইন এপ্লাই তোমালোকৰ 10 তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে আৰু 8 ফেব্ৰুৱাৰীলৈকে হৈ থাকিব। আৰু ইয়াতো কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে বুলি ধুনীয়াকৈ লিখা আছে, এপ্লিকেশ্যন ফিজ নীল। কিন্তু ইয়াৰ মেইন কথাটো হৈছে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত মই ইতিমধ্যে ভিডিঅ'ৰ জৰিয়তে দেখাইছোঁ আগতেও, কিন্তু আকৌ এবাৰ ক'ব বিচাৰিছোঁ যে তোমালোকে যদিহে ইয়াত এপ্লাই কৰিব বিচাৰা তেনেহ'লে এডুকেশ্যন কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী হ'ব লাগিব, কিন্তু তাতকৈ বেছি হয় তোমালোকে এপ্লাই কৰিব নোৱাৰা। ইয়াত টেকনিকেল বুলি আছে, নন টেকনিকেলটো ছেম হয়। তোমালোকৰ মিনিমাম 8 পাছ হ'ব লাগিব আৰু মেক্সিমাম তোমালোকে ক্লাছ 12 পাছ হ'ব লাগিব, তাতকৈ বেছি পাছ হ'লে ইয়াত এপ্লাই কৰিব নোৱাৰিবা। যদিও এপ্লাই কৰা তেনেহ'লে তোমালোকৰ ৰিজেক্ট হৈ যাব, কাৰণ যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ আউট তেখেতসকলে গ্ৰেড 4 পোষ্টসমূহত এপ্লাই কৰিবা। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন কি কি লাগে তোমালোকৰ মই এক্সট্ৰাকৈ ভিডিঅ' বনাই থোৱা আছে, তোমালোকে চাই ল'ব পাৰিবা, ডিছক্ৰিপশ্যনত লিংক পাই যাবা। তো আজিলৈ আহিছোঁ, ইমানেই আছিলে ভিডিঅ'টো। আৰু লগৰসকলৰ ভিডিঅ' শ্বেয়াৰ কৰি দিবা কি কি অনলাইন এপ্লাই চলি আছে আছাম পুলিচত, যিসকলে যাব বিচাৰিছা তোমালোকে তেখেতসকলে গম পাব। আৰু নতুন নতুন ভিডিঅ'বোৰৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি থবা। তো আজিলৈ আহিছোঁ, ধন্যবাদ।